অগপ বিজেপি ইউপিপিএলৰ যৌথ সংবাদমেল আৰু বিজেপিৰ সংবাদ কক্ষত যৌথ সংবাদমেল, ৰঞ্জিত দাস, প্ৰমোদ বড়ো আৰু অতুল বৰাৰ সংবাদমেল সম্বোধন। খন্তেক সময়ৰ পাছতে যিহেতু সংবাদমেল সম্বোধন কৰিছিল আৰু উল্লেখ কৰিছিল, ৰাইজৰ পৰা আমি একত্ৰিত হৈ আশীৰ্বাদ বিচাৰিছোঁ, আমি একত্ৰিতভাৱে চৰকাৰ গঠন কৰিবলৈ গৈ আছোঁ, মিত্ৰ দলক এৰি দিয়া সমষ্টিত সহায় কৰাৰ আহ্বান জনালে তৃণমূল কৰ্মীক। আৰু যিহেতু খন্তেক সময়ৰ আগতে অগপ বিজেপি ইউপিপিএলৰ যৌথ সংবাদমেল অনুষ্ঠিত হৈছিল, বিজেপিৰ সংবাদ কক্ষত যৌথ সংবাদমেল অনুষ্ঠিত হৈছিল, ৰঞ্জিত দাস, প্ৰমোদ বড়ো আৰু অতুল বৰাৰ সংবাদমেল সম্বোধন। ৰাইজৰ পৰা আমি একত্ৰিত হৈ আশীৰ্বাদ বিচাৰিছোঁ, আমি একত্ৰিতভাৱে চৰকাৰ গঠন কৰিবলৈ গৈ আছোঁ, মিত্ৰ দলক এৰি দিয়া সমষ্টিত সহায় কৰাৰ আহ্বান জনালে তৃণমূল কৰ্মীক। আপোনালোকে সকলোৱে নিশ্চয় অৱগত যে নিৰ্বাচন সমাগত আৰু এই নিৰ্বাচনত এইবাৰ আমি ভাৰতীয় জনতা পাৰ্টীৰ লগতে অসম গণ পৰিষদ দল আৰু ইউপিপিএল দলে একত্ৰিতভাৱে আমি নিৰ্বাচনত অংশগ্ৰহণ কৰিছোঁ। আৰু যিহেতু আমি পূৰ্বৰ পৰাই অসম গণ পৰিষদৰ লগত মিত্ৰতাত আবদ্ধ হৈ চৰকাৰ গঠন কৰিছিলোঁ আৰু এইবাৰ আমাৰ অসমৰ ৰাইজৰো আগ্ৰহ, অসমৰ ৰাইজৰো ইচ্ছা, ৰাষ্ট্ৰীয় সমিতিৰো ইচ্ছা যে আমি একত্ৰিত হৈ পেলাই নিৰ্বাচনত অংশগ্ৰহণ কৰিব লাগে। আৰু অনুৰূপভাৱে আমাৰ দ্বিতীয়াৰ নিৰ্বাচনতো আমি আমাৰ নতুন বন্ধু ইউপিপিএলক আমি নতুন মিত্ৰ হিচাপে পাইছোঁ আৰু পোৱাৰ পিছত তেওঁলোককো এন ডি এৰ অংশীদাৰ হিচাপে ইতিমধ্যে ৰাষ্ট্ৰীয় সমিতি গঠন ঘোষণা কৰিছে। আৰু সেয়েহে তিনিওটা দলে আমি যিহেতু আমাৰ যি মিছনৰ কথা কৈছিলোঁ, বি জে পি প্লাছ ইজিকুৱেল টু 100+, আৰু সেই মিছনৰ ছবিখন এইখনে, এই বি জে পি প্লাছ মানে বি জে পিৰ লগত অসম গণ পৰিষদ দল আৰু ইউপিপিএল। আৰু বিজেপিয়ে 100খন স্পৰ্শ কৰিবলগীয়া হ'লে বিজেপি প্লাছৰ জৰিয়তে স্পৰ্শ কৰিব লাগিব আৰু সেইটো অসম গণ পৰিষদৰ যিসমূহ বিধানসভাত জয় হৈ আহিব আৰু ইউপিপিএলত জয় হৈ আহিব সেইখিনি লৈ পেলাই আমি নিশ্চিতভাৱে অসমৰ ৰাইজৰ আশীৰ্বাদত আৰু লগতে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাসকলৰ যি সক্ৰিয়তা, অসম গণ পৰিষদ দলৰ কাৰ্যকৰ্তাসকলৰ সক্ৰিয়তা, ইউপিপিএল দলৰ কাৰ্যকৰ্তাসকলৰ সক্ৰিয়তা আৰু চৰকাৰখন মিত্ৰজোঁটৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া নেতৃত্বৰ চৰকাৰখনৰ যি সফলতা আৰু সদ্যহতে কিছুদিনতে সফলতাৰ বাবে খোজ কৰা বি টি আৰৰ যিখন কাউন্সিল বা তাৰ যি এডমিনিষ্ট্ৰেশ্যন প্ৰমোদ বড়োৰ নেতৃত্ব, এইসমূহ ব্যৱস্থাত অসমৰ ৰাইজে আদৰি লৈছে। কাৰণ আমি পূৰ্বতেও কৈ আহিছোঁ যে আমি শাসনত ক্ষমতাৰ বাবে নাহোঁ, আমি শাসনত আহোঁ ৰাষ্ট্ৰ নিৰ্মাণ কৰাৰ কাৰণে, ৰাজ্য নিৰ্মাণ কৰাৰ কাৰণে আৰু সমাজ নিৰ্মাণ কৰাৰ কাৰণে। আৰু যাৰ কাৰণে আজি মিত্ৰজোঁটৰ চৰকাৰখনে বৃহৎ সফলতা জাতি মাটি ভেটিৰ ক্ষেত্ৰতে হওক, আজি সীমান্ত সীল কৰাৰ ক্ষেত্ৰতে হওক, মানুহে নভবাকৈ পূৰ্বৰ চৰকাৰৰ 60টা বছৰৰ চৰকাৰৰ 6খন মেডিকেল কলেজৰ বিপৰীতে আমাৰ চৰকাৰৰ 11খন মেডিকেল কলেজ, পূৰ্বৰ চৰকাৰৰ প্ৰতি বছৰত 7ৰ পৰা 10,000 কিলোমিটাৰ পথ নিৰ্মাণ বা মেৰামতি কৰাৰ বিপৰীতে এইখন চৰকাৰে 4.5 বছৰত 21,000 বাট পথ নিৰ্মাণ কৰি এই কানেক্টিভিটিৰ জৰিয়তে যাতায়াতৰ ব্যৱস্থা সুচল কৰি দিয়াৰ লগতে এনেকুৱাকৈ সকলো দিশতে আমাৰ চৰকাৰখনে সফলতা লাভ কৰিছে। আৰু যাৰ কাৰণে অসমৰ ৰাইজৰ ইচ্ছা,
যে পুনৰবাৰ যাতে ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত অসম গণ পৰিষদ দলৰ সহযোগত ইউ পি পি এল দলৰ সহযোগকে আদি কৰি দুই এটা আৰু হয়তো সৰু ৰাজনৈতিক দল হয়তো অংশীদাৰ হয়তো হ'ব পাৰে সেইসকলৰ জৰিয়তে অসমৰ ৰাইজে পুনৰবাৰ এই চৰকাৰখনকে বিচাৰিছে কাৰণ এই চৰকাৰখনে যি কথা দিছিলোঁ কথা ইতিমধ্যে ৰাখিব পাৰিছোঁ দুই এটি কথা হয়তো ৰৈ আছে আমাক আমি নকওঁ যে 100% আমি সফল হৈছোঁ কিন্তু সফলতা মই ক'ব খোজোঁ যে আমাৰ এটা বৃহৎ সফলতা এই চৰকাৰে লাভ কৰিছে আৰু সেয়েহে আমি আজি কেনেকুৱা দলে অসমবাসী ৰাইজৰ পৰা আমি আনুষ্ঠানিকভাৱে একত্ৰিত হৈ পেলাই আশীৰ্বাদ বিচৰাৰ কাৰণে আজি আপোনালোকক আমি মাতি আনিছোঁ আমি আশা ৰাখিছোঁ অসমবাসী ৰাইজে নিশ্চয় আমাক আশীৰ্বাদ দিব আৰু লগতে মই ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাসকলকো মই বিনম্ৰতাৰে আহ্বান জনাইছোঁ যে বিজেপি প্লাছ ইজিকুৱেল টু 100+ হ'বলগীয়া হ'লে আমাৰ মিত্ৰ দলৰ যিমানকেইখন আসন ইতিমধ্যে আমি তেওঁলোকলৈ এৰি দিছোঁ সেইকেইখন আসনতো আমি জয়লাভ কৰিব লাগিব আৰু সেয়েহে মই ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাসকলক মই বিনম্ৰতাৰে আহ্বান জনাইছোঁ যে অসম গণ পৰিষদৰ দলক আমি যি 26টা যি আমি ছিট এৰি দিছোঁ আসন এৰি দিছোঁ সেই 26টা আসনতে ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাসকলে যাতে তেওঁলোকক সহায় কৰে আৰু অনুৰূপভাৱে যি আমি 8টা সমষ্টি ইউ পি পি এল দলকো যি এৰি দিছোঁ তাতো যাতে তেওঁলোকক আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাসকলে যাতে সহায় কৰে মই এই আহ্বান এইকাৰণে ৰাখিছোঁ যে প্ৰায় 4,00,000 আমাৰ পৃষ্ঠপোষকে ইতিমধ্যে সমগ্ৰ অসমত আমাৰ কাম কৰি আছে আৰু কাৰ্যকৰ্তাসকলে যিহেতু কাম কৰি আছে গতিকে উদ্দেশ্য যিহেতু আমাৰ NDA উদ্দেশ্য যিহেতু মিত্ৰজোঁট স্বাভাৱিকতে ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাসকলে বিচাৰিবই যে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী থাকক ঠিক অনুৰূপভাৱে ইউ পি পি এল দলৰ কাৰ্যকৰ্তাসকলে বিচাৰিব যে ইউ পি পি এলতে থাকক বা অসম গণ পৰিষদৰ কাৰ্যকৰ্তা বিচাৰিব যে অসম গণ পৰিষদে বেছি আসন ল'ব লাগিছিলে এইটো থাকে মানুহৰ আশা থাকে কাৰ্যকৰ্তাসকলৰ কিন্তু আমি অসমবাসী ৰাইজৰ পৰামৰ্শৰ আধাৰত আমি যেতিয়া মিছ কলৰ ব্যৱস্থা কৰিছিলোঁ অসমবাসী ৰাইজে এইটোৱে চাই চলিছিলে ফিডবেক দিছিলে যে সকলো একত্ৰিত হৈ পেলাই আমি চৰকাৰ গঠন কৰিব লাগে আৰু সেইটোৰ আধাৰতে আমি মিত্ৰতাত আবদ্ধ হৈছোঁ গতিকে মই ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাসকলক মই বিনম্ৰতাৰে আহ্বান জনাইছোঁ যে তেওঁলোকে অসম গণ পৰিষদ আৰু ইউ পি পি এলক যি আসন আমি এৰি দিছোঁ সেই আসনসমূহত যাতে তেওঁলোকে নিস্বাৰ্থভাৱে যাতে যে হ'ব পাৰে প্ৰতীক তাতে অসম গণ পৰিষদ বা ইউ পি পি এলৰ তেওঁলোককো আমাৰ একে ভাৰতীয় জনতা পাৰ্টীৰ বুলি এজন বুলি ধৰি পেলাই সেই পাৰ্টীসকলক আমাৰ দলীয় যি ব্যৱস্থা দলীয় যি আমাৰ মাইক্ৰ' মেনেজমেণ্ট ছিষ্টেম সেই মানুহ মাইক্ৰ' মেনেজমেণ্ট ছিষ্টেমে হওক বা পৃষ্ঠপোষকৰ জৰিয়তে হওক বা বুথৰ কাৰ্যকৰ্তাসকলে হওক তেওঁলোকে যাতে সহায় কৰে সেইকাৰণে মই তেওঁলোকক ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাসকলক মই আহ্বান জনাইছোঁ আসনত অৱতীৰ্ণ হৈছিলোঁ আমি 24খন আসনত পোনপটীয়াভাৱে প্ৰতিদ্বন্দ্বিতা কৰিছিলোঁ আৰু 4খন আসনত বন্ধুত্বপূৰ্ণ সেই প্ৰতিদ্বন্দ্বিতা কৰিছিলোঁ আমি 14খন আসন লাভ কৰিবলৈ সক্ষম হৈছিলোঁ আৰু অসম চৰকাৰত আমি 3গৰাকী অন্তৰ্ভুক্ত হৈ আছিলোঁ মন্ত্ৰী হৈ আছিলোঁ মন্ত্ৰী পৰিষদত তদ্ৰূপ কেইগৰাকীমান চেয়াৰমেন হিচাপে আছিল কিন্তু দলৰ কৰ্মীসকলৰ মনত খুব নথকা নহয় খুব আছে অনুৰূপ ধৰণেৰে য'ত AJPৰ MLA আছে তাত BJPৰ কৰ্মীসকলৰ খুব আছে মনত ভাৱ হয় যে আমি বঞ্চিত হৈছোঁ নেকি এনে ভাৱ আছে নথকা নহয় গতিকে সেই বিষয়বোৰ আমি এবাৰ পুংখানুপুংখভাৱে নেতৃত্বৰ সৈতে আলোচনা কৰিছোঁ কেওটা দলে যে কেৱল আমি ছিটকেইটা ভাগ বতৰা কৰিলে নহ'ব যে বাকী যিবিলাক কথা কাৰণ গভৰ্ণমেণ্টখন কৰিবলৈ হ'লে গভৰ্ণমেণ্টখনৰ মূল দায়িত্বত থাকিব ভাৰতীয় জনতা পাৰ্টি মেজৰ পাৰ্টি বাকী অংশীদাৰ দল
সকলোৰে মাজত স্বাভাৱিকতে তললৈকে বুজা পৰাটো আমি স্মুথ কৰিব লাগিব। গতিকে যোৱা সময়ছোৱাত যিবিলাক অভিজ্ঞতা হ'ল, সেই অভিজ্ঞতাৰ ভিত্তিত অহা দিনবিলাকত আমি তৃণমূললৈকে গোটেই কথা বতৰাবোৰ আমি ঠিক ঠাক কৰি নিবৰ কাৰণে ইতিমধ্যে পৰিকল্পনা হাতত লৈছোঁ। আৰু সেইবাবেই মই আমাৰ দলৰ, অসম গণ পৰিষদ দলৰ সকলো কৰ্মীকে মই বিনয়েৰে অনুৰোধ জনাইছোঁ যে কোনো মনত খেদ ভাৱ নাৰাখি, সংকোচ নকৰি আগবাঢ়ি আহিব লাগে, সহযোগিতা আগবাঢ়িব লাগে, পোৱা নোপোৱাৰ বেদনা এৰিব লাগে। কাৰণ আপোনালোকে জানে যে দেশৰ স্বাধীনতাৰ পিছৰ দীঘলীয়া সময় আমাৰ ৰাজ্যখনত কংগ্ৰেছ দলে শাসন কৰিছিল, দীঘলীয়া সময়। আৰু 2001ৰ পৰা ধাৰাবাহিকভাৱে ৰাজ্যখনত কংগ্ৰেছ দলৰ চৰকাৰ আছিল। ব্যাপক দুৰ্নীতি, ভ্ৰষ্টাচাৰ সংঘটিত হৈছিল ৰাজ্যখনত, এক অৰাজক পৰিস্থিতিৰ সৃষ্টি হৈছিল। আৰু সেই পৰিস্থিতিৰ অসমৰ ৰাইজে অৱসান বিচাৰিছিল আৰু তাৰ স্বাৰ্থতেই আমি লগ হৈ নিৰ্বাচনত অৱতীৰ্ণ হৈছিলোঁ। আৰু আমাৰ চৰকাৰখনে যোৱা সময়ছোৱাত মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত আমি দৃঢ়তাৰে ক'ব পাৰোঁ যে সুশাসন দিছে। চিভিল ছাৰ্ভিচ এক্সামিনেশ্যনত পূৰ্বতে কি হৈছিল আৰু এতিয়া কি হৈছিল, ৰাজ্যখনৰ প্ৰতিটো বিভাগ যদি আপোনালোকে চায় যে প্ৰতিটো বিভাগে দীঘলীয়া কংগ্ৰেছৰ শাসনকালত কৰিব পৰা কাম নকৰিলে তেনে বহু কাম সম্ভৱ কৰি তুলিলে। কিছু কামৰ কথা ইতিমধ্যে ৰঞ্জিত কুমাৰ দাস ডাঙৰীয়া আপোনালোকক উল্লেখ কৰি গৈছে।